তেওঁলোকৰ কথা হ'ল যে মুছলমানসকলে তেওঁলোকৰ এটা সাপ্তাহিক প্ৰেয়াৰৰ সুবিধাটো কিয় পাব আমি তেওঁলোকক সুবিধা দিব নালাগে দুখ পাইছোঁ মাননীয় অধ্যক্ষ ডাঙৰীয়াক আমি প্ৰশ্ন কৰিম এইটো বৰ দুখজনক কথা হ'ব দুখ লোৱা অসম বিধানসভাত নামাজৰ বিৰতি বিলুপ্তি সৈয়দ সাদুল্লাৰ দিনৰ পৰা চলি অহা প্ৰথা কৰ্তন অসম বিধানসভাৰ মুছলমান বিধায়কৰ প্ৰতিক্ৰিয়া বিজেপিয়ে জনালে আদৰণি শুকুৰবাৰে জুম্মাৰ নামাজৰ বিৰতি বিলুপ্তিকৰণৰ সিদ্ধান্ত ল'লে অসম বিধানসভাই এতিয়াৰে পৰা শুকুৰবাৰে দুঘণ্টীয়া বিৰতি নাথাকিব অসম বিধানসভাৰ অধিৱেশনত এই সিদ্ধান্তৰ পাছতেই প্ৰতিক্ৰিয়া মুছলমান বিধায়কসকলৰ ঢিঙৰ বিধায়ক আমিনুল ইছলামৰ দাবী নামাজ বিৰতি বাহাল থাকক লাগিলে দুঘণ্টাৰ সলনি বিৰতি এঘণ্টা দিয়ক কিছু লাগিলে ইয়াত দুঘণ্টা নালাগে এক ঘণ্টা দিয়ক বাৰটাৰ পৰা এটাৰ ভিতৰত হ'লেই নামাজটো সাধাৰণতে খুতবাটো চাৰে বাৰটাৰ পৰা এটা বা এটা পাঁচ দহৰ ভিতৰত হৈ যায় এই টাইমটো দিলেও হয় কেতিয়াবা এনেও লাঞ্চ ব্ৰেক কেতিয়াবা কিবা হেৰি হয় এই সিদ্ধান্তৰ বিৰোধিতা কৰি আমিনুলে আক্ৰমণ কৰে বিজেপি বিধায়কসকলক মুছলমানক অসুবিধা দিলেই যেন বিজেপি বিধায়কসকলে শান্তি পায় বুলি খুব প্ৰকাশ আমিনুল ইছলামৰ একমাত্ৰ বিজেপিৰ একাংশ বিধায়কে তেওঁলোকে অসহিষ্ণু তেওঁলোকৰ মনোভাৱ যিটো তেওঁলোকে ইনটলাৰেঞ্চটো দেখুৱাইছে যে মুছলমানসকলে প্ৰেয়াৰ কৰাৰ সুবিধাটো কিয় পাব আমি সুবিধা দিব নালাগে নামাজ বিৰতি বাতিল কৰাটোক দুখৰ বিষয় বুলি ক'লে ৱাজিদ আলী চৌধুৰী আৰু ৰেকিবুদ্দিন আহমেদে অত্যন্ত দুখৰ বিষয় যে এইটো স্বাধীনতাৰ আগৰ পৰা 1936 চনৰ পৰাই এই ব্যৱস্থাটো চলি আছিল এই সিদ্ধান্তত আশ্চৰ্য প্ৰকাশ কৰিছে কংগ্ৰেছৰ বিধায়ক জাকিৰ হুছেইন চিকদাৰে চিকদাৰে কয় যে অধ্যক্ষৰ পৰা এই সন্দৰ্ভত উত্তৰ বিচাৰিব এই সিদ্ধান্ত এই পৰম্পৰা কিয় বাতিল কৰিব লগা হৈছে এই বিষয়ে অথৰিটিক মাননীয় অধ্যক্ষ ডাঙৰীয়াক আমি প্ৰশ্ন কৰিম তেওঁৰ পৰা জানিম ইপিনে কৰ্মই ধৰ্ম বুলি নামাজ বিৰতি বাতিলৰ সিদ্ধান্তক আদৰণি জনালে বিজেপিৰ সভাপতি ভৱেশ কলিতাই ভৱেশ কলিতাই কয় যে ধৰ্মৰ বন্ধ দিবলৈ ধৰিলে গোটেই সপ্তাহটো কাৰ্যালয় খালী হৈ থাকিব কিন্তু কামৰ কাৰণে শুক্ৰবাৰ বন্ধ কামৰ কাৰণে বৃহস্পতিবাৰ বন্ধটো ভাল নহয় যেতিয়া আমাৰ এটা হলিডে আছে ছানডে ভৱেশ কলিতাই আকৌ কয় মুছলমানৰ নামাজৰ বাবে যদি বন্ধ দিয়ে তেন্তে আমাকো নামঘৰলৈ যাবলৈ বন্ধ দিব লাগিব যদি আমি বৃহস্পতিবাৰে নামঘৰলৈ যাওঁ কাম কোনে কৰিব যদি মঙলবাৰে হনুমান চালিচা পঢ়ি থাকো কাম কেনেকৈ হ'ব বুলি প্ৰশ্ন ভৱেশ কলিতাৰ আমাকো দিয়ক আৰু বৃহস্পতিবাৰে আমাৰ বাইদেউসকলেও সোমবাৰে দিলে ভাল হ'ব কাৰণ তেওঁলোকে শিৱ মন্দিৰত যায় মই নিজে দেখিছোঁ কিছুমান হনুমান ভক্ত আছে হনুমান কাৰণে মঙলবাৰে যায় বহুতে আকৌ কিছুমান শনিদেৱৰ মহাৰাজক পূজা কৰে তেওঁলোক শনিবাৰে লাগিব তেওঁ ৱৰ্কিং ডে কোনদিনা থাকিব মই ভাবোঁ সকলোৱে কাম কৰোঁ আৰু নিজৰ উপস্যা দেৱতে পেলাওঁ নিজৰ নিজৰ হেৰি কৰিব ইয়াত অফিচত আহি কিয় এইবিলাক ইপিনে বিজেপি বিধায়ক হেমাংগ ঠাকুৰীয়াই কয় যে সদনখন জাতি ধৰ্মৰ বাবে নহয় সদনৰ সময় বচাবৰ বাবেহে সদনখন একচুৱেলি আমি জাতি ধৰ্ম বা কোনো ধৰ্মক লৈ পেলাই আমি সদন নহয় সদনখন যথেষ্ট আমাৰ যিহেতু গুৰুত্বপূৰ্ণ বিষয় থাকে বিধায়কবিলাকৰ উল্লেখ্য যে সৈয়দ সাদুল্লাৰ দিনৰে পৰা চলি আছিল নামাজ বিৰতিৰ নিয়ম বিধানসভাৰ অধিৱেশনৰ সময়ত সোমবাৰৰ পৰা বৃহস্পতিবাৰলৈ 9:30 বজাত আৰম্ভ হয় বিধানসভা কিন্তু শুকুৰবাৰে 9 বজাত আৰম্ভ হৈ পুৱা 11:30 বজাত নামাজৰ বাবে বিৰতি দিছিল অসম বিধানসভাই এতিয়া বিধানসভাৰ প্ৰচিডিঙৰ ৰুল 11 সংশোধন কৰি শুকুৰবাৰে জুম্মা নামাজৰ বাবে থকা বিৰতি বিলুপ্তি কৰাৰ সিদ্ধান্ত লোৱা হৈছে আগন্তক অধিৱেশনৰ পৰা নাথাকিব শুকুৰবাৰৰ নামাজ বিৰতি কেমেৰাত সঞ্জয় আৰু প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ